হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰতো ভালেই আৰু সকলোকে স্বাগতম জনাইছোঁ আজিৰ ব্লগটোত আৰু নতুন এনাৰ্জিৰ সৈতে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। মোৰ মানে ঘৰতে এম্প্লিফায়াৰ এটা আছিলে এইটো, আৰু এম্প্লিফায়াৰটো মানে অকল এম্প্লিফায়াৰ আছিলে আৰু যিহেতু আজিকালি নচলে গৈছে, কিন্তু মোক এটা বক্সৰ প্ৰয়োজন হৈ আছিলে। তাৰ কাৰণে বক্স এটা ল'লোঁ। বক্সটো ডাঙৰ, যদিও নচলে কিন্তু বক্সৰ চাউণ্ডটো শুনি ভাল লাগে, এনেকুৱা বক্স। সেইকাৰণে মই এইটো অৰ্ডাৰ কৰি ল'লোঁ আৰু যোৱাকালি আহি পাইছে বক্সটো। বক্স ৰেডি। এতিয়া আমি বক্সটো আনবক্সিং কৰিম বুলি ভাবিছোঁ। বক্সটো কালাৰ কাৰণে মোক হেল্প কৰিব আমাৰ ভণ্টি আছে। এই কেচিটো লৈ আছোঁ। বহুত এক্সাইটিং হ'ব বক্সটো, মানে যোৱাকালি ৰাতি আহি পাইছে আৰু যোৱাকালি ৰাতি এবাৰ মই খুলি চাইছিলোঁ, কিন্তু ভালদৰে খোলা নাই। গতিকে আজি আনবক্সিং কৰোঁ। এতিয়া কেচিখন কেনেকৈ কাটো হৈ গ'ল, আনবক্সিং হ'লে আৰু কানেকশ্যন লগাব লাগিব, তাৰৰ প্ৰয়োজন হ'ব এতিয়া। এইটো তার ন, এইটো তার। কানেকশ্যন হৈ গৈছে, এতিয়া পেয়াৰ কৰি দিছোঁ। ছাকচেছফুলি হৈ গ'ল। এতিয়া আমি গান শুনিম। গান শুনিলে কপিৰাইট লাগিব নেকি? ইউটিউব মিউজিক শুনো নেকি?